আৰু হয় এই মুহূৰ্তৰ আন এটা খবৰ এটা দুখৰ খবৰ আচলতে সমগ্ৰ ৰাজ্যবাসী মিয়মান কৰি তোলা এটা খবৰ বিশিষ্ট চিত্ৰশিল্পী নীল পৱন বৰুৱাৰ দেহাৱসান ঘটিছে GMCHত শেষ নিশ্বাস ত্যাগ বৰহিয়ান চিত্ৰশিল্পীগৰাকীৰ বিয়লি 3:15 দেহাৱসান ঘটে 84 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ বৰুৱাৰ 22 ছেপ্টেম্বৰৰ পৰা তেওঁ চিকিৎসাধীন অৱস্থাত আছিল গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত আৰু যিহেতু এই মুহূৰ্তৰ আজি এই কিছু মুহূৰ্তৰ পূৰ্বে 3:15 এই যি দুখৰ খবৰটো বা এই দুখ খবৰটো আহে যে ইতিমধ্যে শিল্পীগৰাকীৰ মৃত্যু হৈছে 3:15 দেহাৱসান ঘটিছে আজি কিছুদিনৰ পৰা যিহেতু তেওঁ চিকিৎসাধীন অৱস্থাতে আছিল 22 ছেপ্টেম্বৰৰ পৰা চিকিৎসাধীন অৱস্থাত আছিল আৰু আজি দুটা দিন দেখিবলৈ পোৱা গৈছিলে যে তেওঁ স্বাস্থ্যৰ যথেষ্ট অৱনতি ঘটিছিল যথেষ্ট সংকটজনক আছিল তেওঁ স্বাস্থ্যৰ অৱস্থা আৰু শেহতীয়াকৈ সেইখিনি খবৰ পোৱা গৈছিলে আৰু এই মুহূৰ্তত 3:15 যি খবৰ আহিল সেয়া ইতিমধ্যে আমি কৈছোঁৱেই যে আমি ইজনৰ পিছত সিজনকৈ শিল্পীক আমি হেৰুৱাইছোঁ আৰু যিহেতু কিছু সময় পূৰ্বে 1 বজাৰ পৰা 1.5 বজাৰ ভিতৰত আমি আন এগৰাকী শিল্পীৰ আমি জনাই গৈছিলোঁ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছিল শেষকৃত্য সম্পন্ন হৈছিল আৰু তাৰ পিছতে এই খবৰ আহি পৰিছে যি নহওক আমি এই মুহূৰ্তত GMCHলৈ যাম আমাৰ সাংবাদিক ভাস্কৰ আছে গতিকে ভাস্কৰে আমাক তাৰ পৰা সেইখিনি খবৰ জনাব ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ আশাক পাপৰি দুটা দিনত আচলতে দ্বিতীয়টো দুঃখবৰ 3:15 চিত্ৰশিল্পী নীল পৱন বৰুৱাই ইতিমধ্যে মৃত্যুক খাপটিব লগা হৈছে GMCHত সংযোগ আছে মোৰ লগত মই পৰিৱেশ দেখুৱাম যদি সম্ভৱ হয় মই যিটো উপায়ুক্তগৰাকী আছে মোৰ উপায়ুক্তগৰাকীৰ যাম তেওঁৰ পৰা আমি ভাষ্য সংগ্ৰহ কৰিম কিন্তু পূৰ্বে মই কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম কোন ছাৰ 22 ছেপ্টেম্বৰৰ পৰা আচলতে তেওঁ GMCHত তেওঁ চিকিৎসাধীন হৈ আছিল আৰু আজি 3:15 তেওঁ আজি মৃত্যুক খাবিছে আৰু ইতিমধ্যে নশ্বৰে কিছুমান পাছতে তেওঁ কুলিয়া হ'ব GMCHৰ পৰা আৰু তাৰপিছতে তেওঁ বেলতলা যি বাসগৃহ আছে তাত ৰখোৱা হ'ব আৰু তাত যিসকল শুভাংকী থাকিব যিসকল ৰাইজ থাকিব তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব আৰু অহাকালি দিনটোত বহুকেইটা অনুষ্ঠান প্ৰতিষ্ঠানে তেওঁ সম্বৰ্ধনা জ্ঞাপন কৰিব তাৰপাছত বিয়লি ভাগলৈ হয়তো তেওঁ যি ৰাজ্যিক মৰ্যাদাই অৰ্থাৎ যি শেষকৃত্য সেই শেষকৃত্য সম্পন্ন কৰা হ'ব আৰু এই মুহূৰ্তত এয়া GMCHৰ যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাই আছোঁ এই মুহূৰ্তত দেখিবলৈ পাই আছে নিউজ18 দৰ্শকক যে দুটা দিনত আচলতে দ্বিতীয়টো দুঃখবৰ যিহেতু যোৱাকালি ইতিমধ্যে নিপুণ গোস্বামী তেওঁ মৃত্যুক খাবছিল আৰু এই মুহূৰ্তত দ্বিতীয়টো খবৰ দুঃখবৰ মই উপায়ুক্ত মহোদয় আছে মই তেওঁ কাষলৈ যাম আমি তেওঁৰ পৰা আমি তেওঁৰ ভাষ্য সংগ্ৰহ কৰিম আৰু যিহেতু মই পোনপটীয়াকৈ দেখুৱাই আছোঁ এই মুহূৰ্তত GMCHৰ চৌহৰৰ পৰা আমি দেখুৱাই আছোঁ দেখিবলৈ পাই আছে মই বাহিৰৰ পৰিৱেশ মই দেখুৱাম পোনপ্ৰথমে বাহিৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত এয়া আৰু যিহেতু ভাস্কৰ সঁচাকৈ আপুনি কোৱাৰ দৰে যে দুটা দিনত এনেধৰণৰ দুটাকৈ দুঃখবৰ সংকটজনক অৱস্থাত আছিল শিল্পীগৰাকী চিত্ৰশিল্পীগৰাকী সংকটজনক অৱস্থাত আছিল তেওঁ 22 ছেপ্টেম্বৰৰ পৰা চিকিৎসাধীন অৱস্থাত আছিল গতিকে যোৱা দুটা দিনত বা এটা দিনত আমি যদি কওঁ তেতিয়াহ'লে তেখেতৰ স্বাস্থ্যৰ যথেষ্ট অৱনতি ঘটিছিল আৰু কিন্তু তাৰ মাজতে যিহেতু আন এগৰাকী বিশিষ্ট শিল্পীক আমি হেৰুৱাইছোঁ নিপন গোস্বামীদেৱক আমি হেৰুৱাইছোঁ আৰু আজি 1 বজাত যিহেতু স্বীকৃত সম্পন্ন হৈছে ৰাষ্ট্ৰ ৰাজ্যিক মৰ্যাদাৰে গতিকে সেই খবৰ যিহেতু আমি দি আছোঁ তাৰ মাজত আন এটা দুঃখবৰ হয় ভাস্কৰ খুব দুখজনক খবৰ চিত্ৰশিল্পী আছিলে আৰু আছাম সৌৰভ আছিলে আৰু বহুদিন পৰা অসুখ আছিলে ইয়াত GMCHতে আছিলে চ' আমি পৰিয়ালবৰ্গৰ লগত লগ পাইছোঁ কথা পাতিছোঁ ইতিমধ্যে প্ৰথম ইয়াত পৰা আমি তাৰ ঘৰটো যাব আজি ৰাতি তাতে থাকিব যাতে পৰিয়ালবৰ্গ আৰু যে সকলোৱে আছে সেইবিলাক শ্ৰদ্ধাটো দিব পাৰে আৰু অহাকালি আমি আমাৰ ষ্টেট অনাৰ্ছ যে হয় এইটো লৈ আমি আমাৰ নৱগ্ৰহ শ্মশানত পৰিয়াল পৰা এতিয়ালৈকে কালি কি টাইমত ওলাব বা কেনেকুৱা প্লেন আছে এইটো আমি এতিয়ালৈকে জনা নাই কাৰণ ইমিডিয়েটলিয়ে হৈছে বস্তুটো তো কালি যেতিয়া ওলাব আমি নৱগ্ৰহ শ্মশানত আমাৰ ষ্টেট অনাৰ্ছ দি আমি অন্তিম প্ৰক্ৰিয়াটো কৰিম থেংক ইউ ধন্যবাদ থাকিল সেয়া আছিল উপায়ুক্তগৰাকী অহাকালি
রাজ্যিক মর্যাদা আসলে শিক্ষিত সম্পন্ন করা হব যেহেতু 22 তারিখের বহুকিটা রোগ আক্রান্ত হয়ে ইতিমধ্যে জি এম সি এসত যেটা চিকিৎসাধীন হয়ে আসিল আর নীল পবন বরুয়া যার হয়তো নামেই আসলে যে পরিচয় তাক আকো নতুনকে পরিচয় দেওয়ার প্রয়োজন নাই। নীল পবন বরুয়ার জন্ম হয়েছিল 1937 পহিলা জুনত যোরহাট জেলার টিয়কর এখন গাঁত জন্ম হয়েছিল আর তারপরে চিত্র এগারো খ্যাতিনামা চিত্রশিল্পী হিসাবে 2021 বর্ষত সৌরভ যে বটাহি বটায় সম্মানিত করেছিল আর সেইগুলাকী নীলপবন বরুয়া যে নীলপবন বরুয়ার দীর্ঘদিন আসলে শারীরিক অসুস্থতা ভুগি জি এম সি এসত যে চিকিৎসাধীন হয়ে আসছিল অবয়সত কিছু সময় পূর্বে অর্থাৎ 3:15 মৃত্যুক খাব দিলে পাপরি। আচ্ছা ভাস্কর, আপনি যেহেতু তাত আছে গতি আমি আপনার সঙ্গে থাকিম, আমি আপনারপা জানিম আর যেহেতু ইতিমধ্যে কোয়া হয়েছে যে তখন নসরতে কিছু সময় পিছতে বেলতলার যে বাসভবন আছে তালে লওয়া হব, গতি পরিয়ালবর্গ বলে কোন আছে বা তালে কিমান সংখ্যক লোক যাব যে ধরনের ব্যবস্থাটা করা হব সেই সন্দর্ভত আমি আপনারপা জানিম। বর্তমান তাত যেহেতু কিমান সময় লৈ যাওয়া হব ভাস্কর সেই সন্দর্ভত কিন্তু উপায়ুক্তগাকে নাই কোয়া, গতি কিমান সময়ের ভিতর লৈ যাওয়ার সম্ভাবনা থাকিব? যেহেতু ভাতৃ আহি আছে আসলে ভাতৃ অহার পাছতে খুব কম সময়ের ভিতরে হয়তো ইয়ারপা লৈ যাওয়া হব, বিশেষ এম্বুলেন্সে ইয়ারপা লৈ যাওয়া হব আর আমি যা জানো হয়তো আধা ঘন্টা বা এঘন্টার ভিতর আসলে নসরে ইয়ারপা লৈ যায়। বেলতলা যে বাসগৃহ আছে তার ইতিমধ্যে প্রশাসনে ব্যবস্থা গ্রহণ করেছে, তাত নিশাটো সুন্দরকে তাত রখা হব মৃতদেহ। মই ইতিমধ্যে কোথাও তাত যখন সুবাসী থাকবে সকলে রাজহুয়া শ্রদ্ধাঞ্জলি জ্ঞাপন কব সেই অনুপাতে আগবাড়ি ইতিমধ্যে উপায়ুক্তগাকে সেই কথাই কলে। ভাস্কর সহ আমি কিছু সময় পিছত পুনরাবার সংযুক্ত হম আর ইতিমধ্যে আমি কো গেছো যে 86 বছর বয়সত শেষ নিঃশ্বাস ত্যাগ করলে নীল পবন বরুয়ায় আর নীরবভাবে আসলে কর্মরাজি করে গেছিল, যে চিত্রশিল্প আছিল নীরবভাবে করে গেছিল আর আন আন এটা যেহেতু প্রসঙ্গরে উল্লেখ করব পারি কারণ 1976 সনত দীপালী বরঠাকুরের সঙ্গে বিবাহ পাশত আবদ্ধ হয়েছিল আর সেই যেলকর যুগ্ম জীবন আছিল সেয়া সকলরে একটা চর্চার বিষয় সদায় হয়ে থাকিছিল। আনহাতে আমি এই মুহূর্তে আন একটা কথাও জানাম যে 2021 সনত সরকারের সৌরভ বটা পাইছিল আর কলকাতার শান্তি নিকেতনত চিত্রকলার শিক্ষা গ্রহণ করেছিল। 1966 সনত উভতি আহিছিল আর গুয়াহাটী আর্ট কলেজতো শিক্ষকতা করেছিল। এই মুহূর্তত আমি দুগৰাকী কই বিশিষ্ট চিত্রশিল্পী আমার সৈতে আছে, বিশিষ্ট শিল্পী আমার সৈতে আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। আমি এই মুহূর্তত দিলীপ তামুলি ডাঙরিয়া আমার সৈতে ফোনযোগে সংযুক্ত হয়েছে, গতি আমি তেওঁৰ সৈতে প্রথমে কথা পাতিম। ডাঙরিয়া, প্রথম কথাটি হয়েছে ডাঙরিয়া আমার বাবে আসলে দুটাক দুঃখবরে জোকারি থ গেছে সমগ্র রাজ্যবাসীক এটোর পাছত সিটুক, এটা আমি আন এগারী শিল্পীক হেরালো, বিশিষ্ট চিত্রশিল্পীগীক হেরালো, আমি তেওঁৰ কথাও আপনার সঙ্গে পাতিম, তেওঁৰ চিত্রশিল্পর কথাও পাতিম ডাঙরিয়া, সকলখিনি আপনার সঙ্গে আমি পাতিব বিচারিছো তামুলি ডাঙরিয়া। মই কি কম, মই নিজে মেরমান হয়ে আছো তেখেত মোৰ প্ৰথম গুৰু আছিলে, মই যোৰহাট মৰিণী কলেজৰ পৰা আহিছিল, তেখেতে ভায়েকে পঠিয়াই দিছিলে তেখেতৰ ওচৰলৈ মোক এই 76 মানতে। মই তেতিয়া অসম ফাইনেন্স ছচাইটি সেই ঘৰটোতে তেখেতৰ লগত থাকি পেলাই ছবি আঁকিছিলো আৰু সেই হিচাপে তেখেত মোক শান্তি নিকেতন যাবলৈ গাইড কৰিছিলে আৰু মই সেইটো শান্তি নিকেতনো গৈছিলো। প্ৰথম কথা হ'ল তেখেতে এটা এখন বিশ্ববিদ্যালয় তেখেতে অসমত আধুনিক চিত্রকলার যেটো মুভমেন্ট মানে সেই মুভমেন্টটো স্টার্ট করে দিলে, তার আগতে সবই কোনো এনেকে অর্গেনাইজ সেক্টর আধুনিক চিত্রকলার মুভমেন্ট আরম্ভ করা নাছিলে আর তেখেতে প্রথম মানে বহু চিত্রশিল্পী সংগীত শিল্পী সাহিত্যিক সবকে একটা প্লেটফর্মত লৈ আহিব পাৰিছিলে। সেই প্লেটফর্মটো হল অসম ফাইন আর্টস এন্ড ক্রাফট সোসাইটি, জজ ফিলৰ মাজর একটা ভঙা ঘর আছিলে কিন্তু আজি সেইটো ঘর অবস্থা ভাল, কিন্তু এটা সময় সেই ঘরটোতে সমস্ত বুদ্ধিজীবী গুৱাহাটীৰ বুদ্ধিজীবী জজ ফিলৰে খোজকাঢ়ি গৈ তাতে লগ খুৱাইছিলে তেখেতে, তেখেতৰ চোতাল বুলি কৈছিলো জজ ফিল্ডখন, আমি নীল পবন বৰুৱাদেৱৰ চোতাল আছিলে, সেই চোতালখনতে আমি লগ খাইছিলো। আমি বহুত চিত্ৰশিল্পী তাতে আমি যেনে তেনে মাটি পেলাই পৰি থাকি ছবি আঁকিছিলো আৰু মানে কি ক'ম, তেখেতে শান্তি নিকেতনত দুটা বিদ্যা আহৰণ কৰিছিলে, এটা হ'ল তেখেতে চিৰামিক পটাৰীৰ ওপৰত এক্সপাৰ্ট আছিলে শ্ৰী নিকেতনৰ পৰা, দ্বিতীয়তে তেখেতে পেইণ্টিঙত এক্সপাৰ্ট আছিলে, পেইণ্টিং কৰিছিলে কলাভৱনত, পেইণ্টিঙৰ শিক্ষা সম্পন্ন কৰি অহাৰ পিছত তেখেতে গুৱাহাটী আৰ্ট কলেজত অলপ দিন আছিলে,
থাকি পেলাই তেখেতে ইমান মুক্ত মনৰ আছিলে, তেখেতে কোনো বান্ধৰ মাজত থাকিব বিচৰা নাছিলে। কিন্তু সেই বান্ধোন মুক্ত হৈ তেখেতে সেই মানে মুকলিলে ওলাই আহিলে, তাতে এখন আৰ্ট স্কুলো খুলিছিলে তেতিয়াতে, আৰু সেই অসম ফাইনেন্স ছচাইটিটো প্ৰতিষ্ঠা কৰিছিলে। তেখেতৰ লগত কেইবাজনো আছিলে মানুহ মূলত, কিন্তু তেখেতে মূল মানুহ আছিলে সেই চিন্তা ভাৱনাৰ। আৰু আজি তেখেতৰ সেই চিন্তা ভাৱনাৰ ফলত অসমত এটা গ্ৰেটাৰ আৰ্ট মুভমেণ্ট হৈ আছে, এতিয়া চলি আছে। তেখেতৰ মুভমেণ্টটো আমি এৰি দিয়া নাই। সেই অসম ফাইনেন্স এণ্ড ক্ৰাফ্ট ছচাইটি আমি এতিয়াও ধৰি ৰাখিছোঁ, 50 বছৰ পূৰ্ণ হৈ গ'ল। তথাপিতো আমি অসম ফাইনেন্স ছচাইটিক তেখেতৰ অনুষ্ঠানটোক আমি ডাউন হ'বলৈ দিয়া নাই। আৰু তেখেতে এটা নতুন ধাৰা সৃষ্টি কৰিছিলে অসমত, যে ট্ৰেডিশ্যনেল আৰ্টক লৈ কণ্টেম্পৰেৰী আৰ্ট কৰা যায় নেকি। তেখেতে ট্ৰেডিশ্যনেল আৰ্টক লৈ, শংকৰীয়া কলা সৃষ্টিৰ যিখিনি চিত্ৰকল্প আছে সেইখিনিকো লৈ মানে কণ্টেম্পৰেৰী আৰ্ট কৰিবলৈ মানে এটা নতুন চিন্তা ভাৱনা আৰম্ভ কৰি দিছিলে। এইখিনিকে ক'লো আৰু মোৰ বৰ অতি দুখত আছো মই। কৈ আপুনি আচলতে মৰ্মাহত হৈছে। আৰু আপুনি যিহেতু চিত্ৰশিল্পৰ কথা আপুনি কৈছে বা তেখেতৰ যিখিনি কৰ্মৰাজি আছিলে সেই সন্দৰ্ভত আপুনি কৈছে, তেখেতে যিটো এটা মুভমেণ্ট আৰম্ভ কৰিছিলে সেই কথা আপুনি ইতিমধ্যে কৈছে, আৰু আপুনি কৈছে যে এই চিত্ৰশিল্পক এক আধুনিকতাৰ পৰক দিয়া ব্যক্তিগৰাকী আছিল তেওঁ, নীলপৱন বৰুৱা। মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম। আচলতে এটা কথা আপোনাক মই ব্যক্তিগতভাৱে জানিব বিচাৰিম তামুলী ডাঙৰীয়া, যে সাধাৰণতে আমি চাওঁ যে এগৰাকী শিল্পীৰ বিষয়ে আমি বহুখিনি কথাই জানো, কিন্তু এগৰাকী চিত্ৰশিল্পীৰ বিষয়ে আমি জানিব লগা বহুত থাকে, কিন্তু আমি সেই কেনভাছখনৰ মাজলৈ যেন আমি সোমাই যাবলৈ ক'ৰবাত নহয় ক'ৰবাত আমি অপৰাগ, আমি সাধাৰণ ৰাইজ। মই আপোনাৰ দৰে ব্যক্তিৰ কথা কোৱা নাই, আপুনি বুজি পাইছে নিশ্চয় মোৰ কথাখিনি, যে আমি সোমাই যাবৰ বাবে সেই কেনভাছ এখন যেন আমাৰ সন্মুখত আছে য'ত আমি সোমাই যাবলৈ কিছু পৰিমাণে আমি অপৰাগ, কিন্তু তাৰ মাজতো আমি বুজিবলৈ চেষ্টা কৰোঁ, ৰং তুলিকাৰ ভাষা বুজিবলৈ আমিবোৰে অন্ততঃ চেষ্টা কৰোঁ। আপুনি যিহেতু তেখেতৰ সৈতে বহু সময় কটাইছিল, গতিকে সেই যিটো পৰিৱেশ আছিল, সেই যিখন চোতালৰ কথা আপুনি কৈছে, এবাৰ যদি আমি অতীতলৈ যাওঁ, এবাৰ যদি আপুনি নষ্টালজিক হৈ যায় আজি এই মুহূৰ্তত, সেই চোতালখনৰ মজিয়াত নীলমণি ফুকন ডাঙৰীয়াৰ পৰা ধৰি লৈ আমাৰ প্ৰথম প্ৰেচিডেণ্ট আছিলে বীৰেণ ভট্টাচাৰ্য, এতিয়া নীলমণি ফুকন, দুজনেই মানে জ্ঞানপীঠৰাদী, সেই তেখেতসকল গৈ জমা হৈছিলে, অৱনী চক্ৰৱৰ্তী আহিছিলে, হিৰুদা আহিছিলে, তাৰ বাহিৰে চিত্ৰশিল্পীসকলতো আছিলেই, চবেই গোট খাইছিলে, চিত্ৰশিল্পী যিমান আছিলোঁ আমিবিলাক, আমাৰ নতুন জেনেৰেশ্যনৰ চিত্ৰশিল্পী, আগৰ জেনেৰেশ্যনৰ চিত্ৰশিল্পী, চবেই গৈ আবেলি সময়ত, অৰ্থাৎ সেই সময়খিনিত গীত কবিতা আৰু চিত্ৰ এই তিনি ৰঙেৰে যেন ৰঙীন হৈ পৰিছিল, আপোনাৰ যদি সেইখিনি সময় বাৰুকৈ যিহেতু মনত আছে, হয় ডাঙৰীয়া হৈছিলে, আমি গীটাৰ চিটাৰ বজাই গান বাজনা কৰিছিলো, মই এখন ফটো পঠিয়াই দিছো, নীলদাই গান গাই আছে, মই গীটাৰ বজাই থকা, আজি এলেক্সাত পঠিয়াই দিছো চাই ল'ব, নীলা গীত গাইছিলে, বিভিন্ন লোকসংগীত গাইছিলে, আৰু বৰ ৰসিক মানুহ আছিলে, বৰ ৰসেৰে কথা ক'ব খুজিছিলে, ইমান ৰস লগাই কথা কৈছে, চিম্পল মানুহ আছিলে, কাৰো একো এক্সপেক্টেশ্যনে কৰা নাছিলে, চব ত্যাগী কৰিছিলে, বান্ধোনত সোমাব নিবিচৰা মানুহজন পৃথিৱীৰ চবতকৈ ডাঙৰ বান্ধোনটো, এগৰাকী সুস্থ মানুহক বিয়া পাতি চিৰ জীৱন এটা বান্ধোনত সোমাই লৈ সেই বান্ধোনটো শেষ অৱস্থালৈকে ৰক্ষা কৰিলে, সেই মুক্ত মানুহজনৰ যে এনেকুৱা এটা কাম কৰিব পাৰিলে সেইটো এটা বৰ অদ্ভুত আমাৰ কাৰণে আদৰ্শ, মানে এইটো এখন উপন্যাসোপম জীৱন নীলপৱন বৰুৱা, হয় সঁচাকৈ আপুনি একেবাৰে সঁচা কথা কৈছে, এখন সঁচাকৈ উপন্যাস। আপুনি এতিয়া কৈ আছে তেওঁ বান্ধোনত সোমাব নিবিচাৰিছিল, তেওঁ বান্ধোনত থাকি বেয়া পাইছিল, কিন্তু আপুনি এই কথা উল্লেখ কৰিছে তেওঁ এনেকুৱা এটা বান্ধোনত সোমাই পৰিলে, আৰু যিহেতু সকলোৱে জানে যে স্বনামধন্য দীপালী বৰঠাকুৰ ডাঙৰীয়ানী যিহেতু তেওঁ অসুস্থ আছিল, আৰু শেষ মুহূৰ্তলৈকে এটা কথা থাকে যে শেষ মুহূৰ্তলৈকে যেনেধৰণে সংগ দিম বুলি তেওঁ হয়তো প্ৰতিশ্ৰুতি দিছিল ডাঙৰীয়া, সেই প্ৰতিশ্ৰুতি তেওঁ ৰক্ষা কৰি শেষ মুহূৰ্তলৈকে কিন্তু হাতত হাত ধৰিয়ে থাকিল, আৰু সেয়া সঁচাকৈয়ে সকলোৰে বাবে আদৰ্শ। আৰু আপুনি এতিয়া কথাখিনি কৈ থাকোঁতে একেবাৰে শিহৰিত হৈ পৰা এটা কথা আচলতে পুনৰ উনুকিয়ালে আপুনি, যিয়ে নহওক আমি এইখিনি কথাকে যিহেতু পাতিছোঁ, আৰু এই যিটো মুভমেণ্টৰ কথা এতিয়া আপুনি ক'লে যে আপোনালোকে এনেধৰণে ধৰি ৰাখিছে আৰু অনাগত দিনতো ধৰি ৰখাৰ প্ৰচেষ্টা আপোনালোকে অব্যাহত ৰাখিব তামুলী ডাঙৰীয়া, হয় দিয়ক, আমি মানে আমি সেই তেখেতৰ আদৰ্শতে চলি আছো এতিয়াও, সেই তেখেতৰ আদৰ্শ ৰক্ষা কৰি অনুষ্ঠানটোক আমি বচাই ৰাখিছোঁ। আজি তেখেতে সৰু সৰু ল'ৰা ছোৱালীক শিক্ষা দিয়াৰ যিটো ট্ৰেডিশ্যন আৰম্ভ কৰিছিলে, চিত্ৰকল্প শিক্ষাৰ যোগেৰে পজিটিভ এনাৰ্জি বা পজিটিভ হেৰি ডেভেলপ কৰা, এতিয়া আমি ক'বলৈ গ'লে আমাৰ হাতৰ তেতিয়া প্ৰায় গোটেই অসমত 500খন সৰু ল'ৰা ছোৱালীৰ বিদ্যালয় আছে, আমি তাত শিক্ষা দিওঁ, তেখেতৰ আদৰ্শটোক আমি সৰু হ'বলৈ দিয়া নাই, তেখেতৰ আদৰ্শটোক আমি ডাঙৰ কৰি লৈ গৈ আছোঁ। আমাৰ নিচিনা দুখীয়া অনুষ্ঠান এটাই আমি নিজে নিজেই চলি কাৰো ওপৰত হাত নপতাকে তেখেতৰ আদৰ্শৰ নিচিনাকে চলি আছো আমি আজিও, মানে অসম ফাইন আৰ্টছ এণ্ড ক্ৰাফ্ট ছচাইটি,
তেখেতৰ যে পিতামহ অসম ফাইনান্স এণ্ড ক্ৰাফ্ট সোসাইটিৰ পিতৃপুৰুষ আৰু পিতামহ বুলিয়ে কৈছোঁ আজি, যিজনে যিজনে অসমৰ চিত্ৰ জগতখনক সংঘবদ্ধ কৰি দিলে, তাৰ পিছতে বেলেগ বেলেগ অনুষ্ঠানবোৰ জন্ম হৈছে, গুৱাহাটী আৰ্টিষ্ট গিল্ড জন্ম হৈছে, যোৰহাট ফাইনান্স ছচাইটি জন্ম হৈছে, কিন্তু প্ৰথম যিটো উত্তৰ পূৰ্বাঞ্চলৰ নহয় পূৰ্বাঞ্চলৰে প্ৰথম অৰ্গেনাইজ মানে যিটো অনুষ্ঠান যিটো চিত্ৰকল্পৰ মানে শিল্পীসকলৰ চিত্ৰ শিল্পীসকলৰ অনুষ্ঠান সেইটো অসম ফাইনান্স এণ্ড ক্ৰাফ্ট ছচাইটি, আৰু সেইটোকে আমি ধৰি আছো এতিয়াও। মই তেতিয়া বৰ্তমান ৱৰ্কিং প্ৰেচিডেণ্ট, নীলমণি ফুকন প্ৰেচিডেণ্ট হৈ আছে তাৰে, আৰু মানে এতিয়াও তেখেতৰ আদৰ্শৰে আমি আকৌ সেইটো বস্তু আগুৱাই লৈ যাম আৰু ধৰি থাকিম। আৰু মই আৰু কি ক'ম, আৰু মই মানে ক'ব পৰা নাই, তেখেত মানে তেখেতে মোক সোঁহাত বুলি কৈছিলে আৰু উৎপল বৰুৱাক বাঁওহাত বুলি কৈছিলে, মানে তেখেতে দুটা হাত আমাক জন্ম দিছিলে। আমি গৈ নেশ্যনেল প্লেটফৰ্মত গৈ পেলাই বহুত নাম কৰিলোঁ, আজি তেখেতে হয়তো সিমান দূৰ যাব নোৱাৰিলে, তথাপিতো তেখেতে বহুত পাব লাগিছিলে গোটেই ভাৰতবৰ্ষৰ পৰা, মানে এই যে আমাৰ চিত্ৰশিল্পীসকলক মানুহে দিবলৈ পাহৰি যায় কিছুমান সন্মান, যেনেকে পদ্মশ্ৰী, পদ্মবিভূষণ, এইবোৰ বাহিৰত দিয়ে, তেখেতে পদ্মবিভূষণ পাবলগীয়া এজন চিত্ৰশিল্পী। মই সিমানেই ক'লো আৰু বিশেষ ক'ব নোৱাৰিছো, আৰু মই অতি দুখত আছো। ডাঙৰীয়া ধন্যবাদ আপোনাক, আপুনি যথেষ্ট আৱেগিক হৈ আছে আৰু কিছু সময় আপুনি আমাক দিলে, তাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। যেতিয়া মানে GMCHত আছিলে, মেডিকেলত আছিলে, তেতিয়া নীলদাক সকলোৱে জানি পেলাই তেওঁলোকে ছবি আঁকিবলৈ দিছিলে। কেতিয়াবা ময়ো তেনেকুৱা কৰোঁ, মাজে মাজে বহি থাকোঁতে নি পেলাই কাগজ এখনে কলম এটাই দিওঁ, কিবা এটা আঁকক বুলি কওঁ, নীলদাই কিবা কিবি আঁকে, এইবিলাক আছে আমাৰ তাত সংৰক্ষণ। এতিয়া মাজে মাজে তেনেকুৱা আঁকিছিলে, কিন্তু আজি কিছুদিন ধৰি পেলাই মানে তেখেতে বিচনাত পৰিলে, জ্বৰ হ'ল, তাৰপিছতে খাবলৈ মন নোযোৱা হ'ল, বেছিকৈ চকু নেমেলা হ'ল, তাৰপিছতে আনি মেডিকেলত ভৰালে আৰু আজি ভাস্কৰ আছিল GMCHৰ পৰা। ভাস্কৰে আমাক পোনপটীয়াকৈ যিহেতু দেখুৱাই গৈছে, আৰু আমি লগতে কৈ গৈছোঁ যে যিসকল শুভাকাংক্ষী বা যিসকল তেওঁৰ ঘনিষ্ঠ আছিল পৰিয়ালবৰ্গ, গতিকে বা সাংস্কৃতিক জগতকে হওক বা শিল্প জগতৰে হওক, সকলোবোৰ আজি আহিছে বা তেওঁৰ খবৰ ল'বৰ বাবে, কাৰণ অকস্মাতে যিহেতু এই খবৰটো বিয়পি পৰিছে যে এই বৰ্ষীয়ান চিত্ৰশিল্পীগৰাকী চিকিৎসাধীন হৈ আছিল, হয় তেওঁ সংকটজনক অৱস্থাত আছিল, সেয়াও সকলোৱে দেখিছে, বা তেওঁৰ স্বাস্থ্যৰ যথেষ্ট অৱনতি ঘটিছিল আজি দুটা দিন ধৰি, কিন্তু অকস্মাতে যিহেতু আন এগৰাকী বিশিষ্ট শিল্পী, বিশিষ্ট অভিনেতাৰ মৃত্যু হ'ল, নিপন গোস্বামী ডাঙৰীয়াৰ যিহেতু মৃত্যু হ'ল, গতিকে সেই এটা আৱেগ, সেই এটা পৰিৱেশৰ মাজত সকলো থাকোঁতে আন এটা দুখে পুনৰ এবাৰ জৰ্জৰিত কৰি থৈ গৈছে। আমি এই মুহূৰ্তত সেই খবৰ জনাই গৈছোঁ আৰু পুনৰ কৈছোঁ যে এই মুহূৰ্তলৈকে যিহেতু তেওঁ নশ্ৰতে GMCHতে আছে, 3:15 দেহাৱসান ঘটিছে, কিছু সময়ৰ পিছতে তেখেতক বেলতলাৰ যি বাসগৃহ আছে সেই বাসগৃহলৈ লৈ অনা হ'ব, আৰু সেই বাসগৃহৰ পৰা তাৰ পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বা পৰিয়ালৰ লোকে কি কয় বা তেওঁৰ যিহেতু যিখিনি ঘনিষ্ঠ লোক আছে তেওঁলোকে বা কি কয়, এই সকলোবোৰ হয়তো চালি জাৰি চোৱা হ'ব, হয়তো আলোচনা কৰা হ'ব আৰু পৰৱৰ্তী পৰ্যায়ত তেনেধৰণে এটা নিৰ্ণয় লোৱা হ'ব। কিন্তু কাইলৈ দিনটোত ৰাজ্যিক মৰ্যাদাৰে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব, সেই কথা ইতিমধ্যে জনোৱা হৈছে উপায়ুক্তগৰাকীৰ তৰফৰ পৰা। আমি এই খবৰ অব্যাহত ৰাখিম এনেদৰে, কিন্তু সময়সমূহ বাণিজ্যিক বিৰতিৰ হৈছে, বিৰতিলৈ লৈছোঁ, উভতি আহিছোঁ বিৰতিৰ পাছত। আৰু পুনৰ কৈছোঁ, আৰু এটা দুখ খবৰ ৰাজ্যবাসীৰ বাবে, ৰাজ্যবাসীক মিৰমান কৰি তোলা আন এটা খবৰ আমি ইতিমধ্যে জনাই গৈছোঁ। GMCHত আমাৰ সাংবাদিক ভাস্কৰ আছে, পোনপটীয়াকৈ আমি দেখুৱাইছোঁ তাত যে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব, পৰিয়ালৰ লোক আহি পাইছেহি নে নাই, বা এটা আলোচনাৰ মাজেৰে যেনেধৰণে আগবাঢ়িব পৰা যাব, সেই সকলোবোৰ আমি জনাই গৈছোঁ। লগতে আমি জনাইছোঁ যে আজি বিয়লি 3:15 দেহাৱসান ঘটে, আৰু সংকটজনক অৱস্থাত যিহেতু চিকিৎসাধীন হৈ আছিল গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত দীৰ্ঘদিন ধৰি, 86 বছৰ বয়স হৈছিল, আৰু এক প্ৰকাৰ ক'বলৈ গ'লে যিটো দীপালী বৰঠাকুৰ ঢুকোৱাৰ পিছৰ পৰা তেওঁ অত্যন্ত অকলশৰীয়া হৈ পৰিছিল, আত্মীয় আছিল, আৰু যিটো কোৱাই হয়, আমি কিছু সময় পূৰ্বে দিলীপ তামুলী ডাঙৰীয়াৰ সৈতে যেতিয়া কথা পাতিছিলোঁ, বিশিষ্ট চিত্ৰশিল্পীগৰাকীৰ সৈতে, তেওঁ এটা কথা কৈছিলে যে যিগৰাকী ব্যক্তি এটা বান্ধোনত থাকিবলৈ তেওঁ কেতিয়াও নিবিচাৰিছিল, কিন্তু অৱশেষত তেওঁ এটা বান্ধোনত, এনেধৰণৰ এটা বান্ধোনত বান্ধ খাই গ'ল, যি বান্ধোনত তেওঁ শেষলৈকে, শেষ মুহূৰ্তলৈকে তেওঁ এনেধৰণে সংগ দিলে, কাৰণ যিহেতু বাইদেউ কিছু অসুস্থ আছিল, কিন্তু তথাপিতো সেই যি প্ৰেম, সেই প্ৰেমৰ কথা সকলোৰে মুখে মুখে, সকলোৱে আদৰ্শ হিচাপে লয়, সেই কথা বাইদেউ ঢুকোৱাৰ সময়তো তেনেধৰণে স্মৰণ কৰা হৈছিল, আৰু এই মুহূৰ্ততো পুনৰ এবাৰ সেই কথা মনলৈ নিশ্চিতভাৱে সকলোৰে আহিছে। যিয়ে নহওক, ভাস্কৰ আছে, গতিকে কথাবোৰ আমি এনেধৰণে পাতি যাম। ভাস্কৰ আছে আপোনাৰ মোৰ আমাৰ সৈতে, আৰু এই মুহূৰ্তত GMCHত কি হৈ আছে সেইখিনি খবৰ আপুনি আমাক জনাব। ভাস্কৰ,
নিশ্চয়কৈ পাপৰি মই এই মুহূৰ্তত বিৰজলী সঞ্জয় বৰাৰ সৈতে যিটো জি এম চি এছত আছোঁ মই সেই পৰিৱেশ দেখুৱাই যাম ইয়াত অশেষ গুণমুগ্ধ আছে তেওঁলোক আছে মই তেওঁলোকৰ ঘৰলৈ যাম তেওঁলোকৰ পৰা আশ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম যিহেতু ভাতৃ আছে মোৰ লগত এই মুহূৰ্তত নীলপৱন বৰুৱাৰ ভাতৃ আহি ইয়াত উপস্থিত হৈছেহি ভাতৃ আচলতে যিহেতু তেওঁৰ ওচৰতে সঞ্জয় ল'ব আৰু বেলতলা যি বাসগৃহ তালৈ লৈ যাব মই অকল যদি সুবিধা হয় অকণমান যদি আগলৈ আহে মই তেওঁৰ পৰা পোনপটীয়াকৈ আমি জানিবলৈ চেষ্টা কৰিম সেইটোতো অলৰেডি প্ৰচাৰ হৈ গৈছে কথা হ'ল আজি যোৱা 36 দিন তেখেত জি এম চিত আছিলে তেখেতে প্ৰথমে জ্বৰ হৈছিলে আৰু এতিয়া বাৰ্ধক্যজনিত অসুখতে খোৱা বোৱা কিছু অসুবিধা হোৱাৰ বাবে আমি ইয়াত মেডিকেললৈ লৈ আনিলোঁ আৰম্ভণিৰ পৰা তেখেত আই চিউত আছিলে আৰু আই চিউত থকাৰ পিছত প্ৰথমে তেখেতে এটা ভাল হৈছিলে লাহে লাহে তেখেতৰ হেৰি যিটো ডিটৰেট হোৱাৰ কাৰণে পিছত যোৱা আজি 3 দিনৰ আগতে তেখেত ভেণ্টিলেটৰ ছাপৰ্ট দিয়া হ'ল আৰু আজি 3:15 দেখিলে যে কোনো ধৰণৰ লাইফ ছেভিংছ যে কোনো ছাপৰ্ট কৰা নাই মেডিচিনে সেইকাৰণে এইটো আজি 3:15 ঘৰলৈ লৈ যাব আপুনি আজি ঘৰলৈ লৈ যাম আজি ৰাতি থাকিব কালিলৈ শেষকৃত্য সম্পন্ন কৰা হ'ব ৰাজ্যিক মৰ্যাদা দিব চৰকাৰৰ তৰফৰ পৰা গতিকে সেইটো কালিলৈ আমি ঠিক কৰিম সময়টো এতিয়া আমি নকওঁ কিন্তু কালিলৈ ৰাতিপুৱা নহয় ঠিক বিয়লি আগে আগে আজি মানে ৰাজহুৱা শ্ৰদ্ধাঞ্জলি চবেই জনাওঁ আজি আজি বাসভৱন থাকিব ৰাতি থাকিব আৰু কালিলৈ আগবেলাও থাকিব থাকিব ধন্যবাদ থাকিল সেয়া আছিল নীলপৱন বৰুৱাৰ যি ভাতৃ কনিষ্ঠ ভাতৃ আছিলে মই যিহেতু অশেষ শুভাকাংক্ষী আছে মই তেওঁলোকৰ কাষলৈ যাম পোনে পোনে তেওঁলোকৰ পৰা আমি জানিব এই মুহূৰ্তত তেখেতৰ কোনটো কথাই আপোনাক বেছি আজি তেখেতৰ আপোনাৰ স্মৃতি যদি পোৱা যায় এটা স্মৃতি হিচাপে কেনেকুৱা প্ৰতিটো দিনে স্মৰণীয় তেওঁক লগ পোৱা তেওঁ হাঁহিটো তেওঁ মৰমৰ যিখিনি যি মাত সেইখিনি সদায় স্মৰণীয় গতিকে নিৰ্দিষ্ট এটা দিন বোলে মই আমুক দিনটোহে ভাল লাগিছে সেইটো ক'ব নোৱাৰি তাৰমানে তেওঁ হাতৰ পৰশত হয়তো জীৱনটো পাণ বুলি কোৱা হয় চবৰে এটা এটা নিজস্ব শৈলী থাকে ছাৰৰো এটা নিজস্ব শৈলী আছে ছবি অঁকা চিত্ৰকলাৰ এটা গতিকে ছাৰৰ ছবিখিনি দেখি চবেই কৈ দিব যে এইখন নীলপৱন বৰুৱা ছাৰৰ ছবি গতিকে সেই শৈলীটো তেওঁ কেনেকৈ এক্সপ্ৰেছ কৰে কিছুমানে ধৰক সেয়ে আৰু তেওঁ বেলেগ ছবিবোৰ খুব এবষ্ট্ৰাক্ট বিমূৰ্ত যাক কওঁ আমি বিমূৰ্ত ধন্যবাদ থাকিল মই আৰু লোক আছে মই তেওঁলোকৰ কাষলৈ যাম মই পুনৰবাৰ সেই পৰিৱেশ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ 3:15 আচলতে নীলপৱন বৰুৱাদেৱে মৃত্যুক খাব দিলে জি এম চি এইচত আৰু যিহেতু এটা সুদীৰ্ঘ সময় তেওঁ চিকিৎসাধীন হৈ আছিল আৰু চিকিৎসাৰ অন্তত অৱশেষত আজি ভাস্কৰ থাকিব আপুনি আপোনাৰ ওচৰলৈ যাম কাৰণ বহু সংখ্যক হয়তো লোক বা গুণমুগ্ধসকল যিহেতু আহি আছে আৰু কিছু সময়ৰ পিছত যিহেতু লৈ যোৱা হ'ব পৰিয়ালে লৈ যাব গতিকে আমি সেইখিনি দেখুৱাই যাম কিন্তু সময় যিহেতু আমাৰ এটি চমু বাণিজ্যিক বিৰতি হৈছে গতিকে এটা বিৰতি লৈ ল'ব লাগিব তাৰ মাজতে আপুনি ভাষ্যসমূহ সংগ্ৰহ কৰিব।